subuh nih makanya. Itu adalah tipe bayi pasta. Anda leh wisé. So, aja kita morning vlogs kau mulai habis yo. Tuh mau radio ilo. Okay, এতিয়া মই ৰেডি হৈ গলো আৰু প্ৰথমতে মই কও কাটি বিউ তো জুনে জুনে আজি ভিডিওটো চাই আছে মই কাটি বিউৰ সকলোকে আছে জনালো তো যাৰ হিমন্ত নাই মই হিমন্ত আৰু আপোনালোকে চাইছে দাস ভাই ব্লগ তো লেটছ ষ্টার্টেড ভিডিও তো দেখিছে ইয়া হৈছে গুৱাহাটী ৰাতিৰ পৰিবেক আৰু এফালে বাইদেউ আছে সাফা কৰি আছে তো এনেকুৱা হৈ থাকিলে কিবা এটা নিজৰে ভাল লাগে তো এতিয়া ওলাই আছো চাইকেলিং কৰিব তো বাকীখিনি চাই থাকক হাই Good morning! Aro eitu hoise Ganesh Baba Mandir. Jai Ganesh Baba ki jai. Aro eiya moi ahi palo. Ganesh Guri Award Base. আৰু ইয়া আপোনালোকে দেখিছে ওপৰত অভাৰব্ৰিজৰ কাম চলি আছে তেতিয়া এই অভাৰব্ৰিজ কিখন হ'ব যে গুৱাহাটীত কিছু জামৰ পৰিৱৰ্তন হ'ব ইয়া দেখিছে আধা কাম প্ৰায় সম্পূৰ্ণ হৈছে বহুত দিনৰ পৰা চাইকেল মাৰি আছো ভাল লাগিছে আৰু আপোনালোকে মাজে মাজে ৰাতিপুৱা ৰানিং নহ'লে চাইকেলিং কৰক আৰু বৰ্তমান মই সানমাৰি অভাৰব্ৰিজ আহি পালো এটা অলপ ৰখিছোঁ বহুত দিনৰ পৰা চাইকেল মাৰিছোঁ তো ভাগৰ লাগি আছে আৰু এইফালে দেখিছে আপোনাৰ মৰ্ণিং ৱাক কৰি আছে তো এয়াই হৈছে গুৱাহাটীৰ ৰাতিপুৱাৰ পৰিৱেশ আৰু এইফালে দেখিছে অভাৰব্ৰিজৰ তলেৰে ৰেল গৈ আছে আৰু মোৰ পিছফালে দেখিছে এইটো মন্দিৰ সানমাৰি অভাৰব্ৰিজৰ কাষতে আছে তো ইয়াতে এটা সেৱা কৰি লওক আপোনালোকো আৰু মই এটা সেৱা কৰি লৈ আৰু এতিয়া গৈ আছোঁ বেলি ভিউ পইণ্ট আৰু এনেকৈ এনেকৈ আহি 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 পালোঁ মই সেইফালে ব্ৰহ্মপুত্ৰ নদী এইখিনি উজান বজাৰ বুলি কোৱা হয় আৰু ওচৰতে এটা ঘাট আছে অলপ যাই পেলাই আপোনালোকক দেখাই আছোঁ ভিউ পইণ্ট চ' মই এনেকৈ আহি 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 পালোঁ উজান বজাৰ ঘাট তো ইয়াৰে অলপ মই ভিউ পইণ্ট আপোনালোকক দেখাই আছোঁ আৰু অলপ গ'লে পাম বেলি ভিউ পইণ্ট তো তাৰ আগতে মই ইয়াৰ ভিউ পইণ্টটো দেখাই আছোঁ তো অলপ ওচৰৰ পৰা দেখাই আছোঁ আপোনালোকক চ' এইটো হৈছে মহাবাহু ব্ৰহ্মপুত্ৰ তো ইয়াতে মৰ্ণিং টাইম আহি অলপ মনটো ফ্ৰেছ কৰিব পাৰে ইয়াৰ দাদা এজনে বাঁহী বজাই আছে অলপ শুনাবলৈ চেষ্টা কৰি আছোঁ তো চাই থাকক কি কম একদম মই মনেৰে প্ৰকাশ কৰিব নোৱাৰো কাষৰ এইটো মহাবাহু ব্ৰহ্মপুত্ৰ আৰু এনেকুৱা বাহিৰ সুৰ শুনিলে কি কম আৰু এইফালে চাওক এইফালে চাওক ধুনীয়া ব্ৰহ্মপুত্ৰ নাও গৈ আছে তো দাদাৰ নামটো কি আছিলে দীপাংকৰ দাস দীপাংকৰ দাস আৰু মোৰ নাম সীমন্ত দাস তো ভাল লাগিল বাহিৰ সুৰ শুনিব পাই আৰু বহুত দিনৰ পৰা বাহিৰ সুৰ শুনিছোঁ তো থেংক ইউ তো এইফালে মই কেইজনমান ভাই লগ পালোঁ তো ভাই ভাইহঁতৰ নামবিলাক কৈ দিয়াচোন নিয়ক্সি প্ৰয়াস কাশ্যপ আৰু এইফালে পাতি মোৰ নাম কি নাম সিদ্ধাৰ্থ আৰু এইফালে এজন আছে হাই ইন্দ্ৰনাথ শইকীয়া অঁ ত
তো ভাল লাগিল রাতিপা মর্নিং সো ভাইয়াতক লগ পালো তো বহুত ভাল লাগিল নিউ ফ্রেন্ড লাইক সাবস্ক্রাইব করিবা সবে সো এটা মেইন ভিউ পয়েন্ট যাই আছো বেলি ভিউ তো ভাইয়াত বাই বাই হ্যাঁ থ্যাংক ইউ পূজন বসার ঘাট পার হয়ে আইলো এইফালে ব্রহ্মপুত্র আর আগত বেলি ভিউ পামে আর এখানে নুমি যাব লাগবে বহুত আপ বেলি ভিউ ফালে যাওয়া যেটু আপ সাইকেল লো এলে ইয়াত নুমিব লাগিব চাওক না কিমান আপ আর মই ফাইনালি আহি পালো বেলি ভিউ পয়েন্ট আর ইয়াই হয়েছে রাতিপুয়া পরিবেশ তো আর ওসর গিয়ে অল্প মই ভালকে সিনেমেটিক্সত দেখাই আছো আপনার আর এইফালে দেখিছে মহাবাহু ব্রহ্মপুত্র আৰু এইখিনি জায়গা এইকাৰণে বেলি ভিউ পইণ্ট হৈছে ইয়াৰ পৰা সানসেট ধুনীয়াকৈ দেখা পোৱা যায় মোৰ অহাত অলপ পলম হৈ গ'ল তো মই আপোনালোকক দেখাব নোৱাৰিম তো এইটো আছে মোৰ ওচৰত মহাবাহু ব্ৰহ্মপুত্ৰ আৰু কেমেৰাত নুঠিব চাগে সৌফালে আছে উমানন্দ যেহেতু মই বেলি ভিউ আহি পালোঁ তো অলপ ভাগৰ লাগিছে আৰু জীৱনত যদি কিবা এটা কৰিব মন আছে তেনেহ'লে ৰাতিপুৱা সোনকালে উঠি জগিং কৰাটো মষ্ট ইম্পৰ্টেণ্ট তো ইয়াৰ কাৰণে আপোনাৰ মেণ্টেলি আৰু ফিজিকেলি ষ্ট্ৰং হ'ব লাগিব আৰু ভাই স্পিৰিচুৱেলি দাদা কিবা এটা কৈ দিব যদি আমি মানুহে কয় আপোনাৰ ফিজিকেলি ষ্ট্ৰং থাকিব লাগে কিন্তু আপোনাৰ মানসিক যদি আপুনি ভাল সুস্থ থাকে তেতিয়া আপোনাৰ আপুনি শৰীৰ আপোনাৰ সুস্থ থাকিব মেণ্টেল ভাল থাকিলে আপোনাৰ ফিজিকেল ভাল থাকিব আৰু ভাবোঁ ৰাতিপুৱা আপুনি শুই পেলাই সোনকালে উঠি পেলাই আপুনি জিম যাওক দৌৰক এক্সাৰচাইজ কৰক চাইক্লিং কৰক আপোনাৰ ইচ্ছা কিন্তু এটা নিজৰ শৰীৰৰ কাৰণে যদি আপুনি 24 ঘণ্টাত 1 ঘণ্টা দিব নোৱাৰে আপোনাৰ একো নকওঁ আপোনাৰ জীৱনৰ হেৰিটো আছে কমি আহিব আপোনাৰ আয়ুসটো কমিব আজি আয়ুস অভাৱক হৈছে আপুনি 24 ঘণ্টাৰ ভিতৰত 1 ঘণ্টা দিয়ক আৰু মই ভাবোঁ মোৰ বেছিভাগ আজিকালি যি দেখিছোঁ নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীবিলাক তেওঁলোকে ৰাতি খুব দেৰিকৈ শুৱে পুনৰ দেৰিকৈ ৰাতিপুৱা উঠে যোনটো তেওঁলোকে প্ৰকৃতিৰ বিপক্ষে গৈ আছে মানে বিপৰীতে সেইটো বহুত বেয়া হয় আমি নেচাৰ এগেইনষ্টত কেতিয়াও যাব নালাগে অলৱেজ গ' উইথ নেচাৰ এনজয় দ্য লাইফ বি হেপি চ' আপোনালোকে দেখিলে বেলি ভিউ পইণ্ট আৰু এতিয়া ইয়াৰ পৰা ওলাওঁ আমি আৰু এনেকৈ বেলি ভিউৰ পৰা আহি অলপ দোকানত লাচি আমন ফুল খাইছোঁ চ' যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো আজিলৈ ইমানে তো বেলেগ এটা ভিডিঅ'ত লগ পাম তেতিয়ালৈকে টিল দেন টাটা বাই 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 বাই।